নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ আমাৰ চাইণ্টিফিক টেম্পাৰমেণ্ট চাইটলৈ। আজি আমি যিটো বিষয় লৈ পেলাই আহিছোঁ সেই বিষয়টো হৈছে এই সেউজ পৃথিৱীখনক লৈ। সেউজ পৃথিৱী মানে হৈছে সেউজ ধৰিত্ৰী। সেউজ ধৰিত্ৰী মানে ভূমি, যিটো আমাৰ আন্তৰ্জাতিক ভূমি বৰ্ষ 2016 চন আমি পালন কৰিছোঁ। মাটিখিনি হৈছে চিৰজীৱন্ত, মাটি মৃত পদাৰ্থ নহয়। এই জীৱন্ত পদাৰ্থসমূহক আমি মৃত্যুৰ মুখলৈ ঠেলি দিছোঁ নিজৰ স্বাৰ্থৰ কাৰণে। আজি সেই বিষয়ে আলোকপাত কৰিব বিচাৰিছোঁ। যিমানে জনসংখ্যা বিস্ফোৰণ হৈ আছে, যিমানে জনসংখ্যা বাঢ়ি গৈ আছে, সিমানে আমি কি হ'ল খেতিপথাৰ উৎপাদন বঢ়াবলৈ গৈ আছোঁ আমি। কিন্তু সেই উৎপাদন বঢ়াব নোৱাৰাৰ ফলত আমি কি হৈছে, আমাৰ বহু মানুহে খাবলৈ নাপায়, খাদ্য সংকটত মৰিবলগীয়া হৈছে। সেইকাৰণে সৃষ্টি হৈছিলে সেই 1962 চনতে আৰম্ভ হৈছিলে সেউজ বিপ্লৱৰ। আৰু এই ঘটনাটো আৰম্ভ হৈছিলে মেক্সিকো চহৰৰ 1940 চনত, যেতিয়া তেওঁলোকৰ খাদ্যৰ নাটনি হৈছিলে। তেওঁলোকে 1942-1943 চনত তেওঁলোকে নতুন কৃষি নীতি গ্ৰহণ কৰি পেলাই তেওঁলোকে এটা ফাউণ্ডেশ্যনক তেওঁলোকৰ দায়িত্ব দিছিলে। আৰু সেই ফাউণ্ডেশ্যনৰ কৃষি বিজ্ঞানী আছিলে নৰমান ই বৰলাগ। সেই নৰমান ই বৰলাগে তেখেতে কি কৰিছিলে, উদ্ভিদৰ প্ৰজনন ব্যৱস্থা উন্নত কৰি পেলাই হাই ইল্ডিং ভেৰাইটিজ কিছুমান প্ৰস্তুত কৰিছিলে, য'ত বেছি উৎপাদন কৰিব পৰা তেওঁলোকে বীজ তেওঁলোকে প্ৰস্তুত কৰিছিলে। আৰু তাৰপিছতে 1960 চনৰ মানৰ পৰা 50-60 চনৰ পৰা তেওঁলোকৰ এটা ডাঙৰ এটা জোৱাৰ হৈছিলে। আৰু সেই জোৱাৰটো আহিছিলে কেৱল কৃষিৰ ক্ষেত্ৰত, ধান খেতি, ঘেঁহু খেতি আদি শস্যসমূহৰ, চাপৰজাতৰ ঘেঁহু খেতিত যেতিয়া 1940-50 চনত যিমানখিনি উৎপাদন হৈছিলে গোটেই মেক্সিকো চহৰ, তাতকৈ দুগুণ ত্ৰিগুণৰ সমান উৎপাদন কৰিবলৈ সক্ষম হৈছিলে। এই সফলতাই আমি ভাৰতবৰ্ষৰ সেই সময়ত আমি যিটো প্ৰয়োজন হৈছিলে আমাৰ খাদ্য সংকটৰ, সেইটো সময়ত এম এছ স্বামীনাথন, আমাৰ জানো সকলোৱে কৃষি বিজ্ঞানী চৰ্দাৰ, সেই কৃষি বিজ্ঞানীগৰাকীয়েও সেই চাপৰ ঘেঁহুজাতটো 1960 চনত আনি পেলাই ভাৰতৰ কৃষিভূমিত তেওঁ পৰীক্ষামূলকভাৱে কৰিছিলে। আৰু কৈ দেখিছিলে হয় ভাৰতৰ পৰিৱেশত দেখোন অদ্ভুত ধৰণৰ এটা উৎপাদন আমি পাইছিলে সেইটো সময়ত, আৰু যাৰ কাৰণে ভাৰতৰ যিটো খাদ্যৰ ভঁৰাল টনকিয়াল হৈ পৰিছিলে। সেইকাৰণে স্বামীনাথনক আমাৰ সেউজ বিপ্লৱৰ পিতৃস্বৰূপ বুলি কোৱা হয়, ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃস্বৰূপ বুলি কোৱা হয়নে? এতিয়া চাওক কিহৰ কাৰণে কোৱা হয় যে এই যে সেউজ বিপ্লৱৰ প্ৰথম কথাটোৱে হৈছিলে যে সেউজ বিপ্লৱৰ প্ৰয়োজন হ'ল কি, খাদ্যৰ নাটনি দূৰ কৰিবৰ কাৰণে সেউজ বিপ্লৱৰ প্ৰয়োজন হ'ল। ভাৰতবৰ্ষত সেই 1960 চনতে 70 মিলিয়ন হেক্টৰ খেতি মাটিৰ প্ৰয়োজন আছিলে, খেতি য'ত বৰ্তমান সেইটো 1960 চনত উৎপাদিত হৈ থকা শস্যখিনিৰে মানুহৰ খাদ্য নাটনি পূৰণ হোৱা নাছিলে। 70 মিলিয়ন হেক্টৰ খেতি মাটি মুকলি কৰি পেলাই তাত খেতি কৰিলেহে এম এছ স্বামীনাথনে কৈছিলে যে যদি সেই ইমানখিনি পৰিমাণৰ যদি খেতি মাটি আমি খেতি কৰোঁ তেতিয়াহে আমাৰ ভাৰতৰ মানুহে খাবলৈ দুবেলা দুমুঠি পালেহেঁতেন। কিন্তু এই সেউজ বিপ্লৱৰ ফলত সেই 70 মিলিয়ন হেক্টৰ বননি মানে জংঘল বাচি গ'ল খেতি মাটিৰ পৰা। কাৰণ 70 মিলিয়ন হেক্টৰ কি হ'লহেঁতেন, 70 মিলিয়ন হেক্টৰ আমি হয় জংঘল কাটিবলৈ, জংঘলৰ আমি জংঘল বননি নিবৰণীকৰণ কৰিবলগীয়া, ডিফৰেষ্টেশ্যন কৰিব, তাত খেতি কৰিবলগীয়া হ'লহেঁতেন। আৰু এনেকৈ যিমানে জনসংখ্যা বাঢ়ি বাঢ়ি গৈ থাকিব কি আমাৰ কি, তেতিয়াহ'লে আমাৰ এখন লাষ্টত গৈ পেলাই আজি 2020 চনত থিয় হৈ আছোঁ, আমাৰ এখন খেতি মাটিৰ কাৰণে জেগা নহ'ব, খেতি কৰিবৰ কাৰণে ঠাই নোহোৱা হ'ব। গতিকে সেইকাৰণে তেওঁক দ্য মানে ফাদাৰ অফ দ্য গ্ৰীণ ৰিভলিউশ্যন বুলি তেওঁক আমি স্বামীনাথন কৰিছিলোঁ ভাৰতৰ ক্ষেত্ৰত। আৰু এই গোটেই প্ৰক্ৰিয়াটোক ডক্টৰ উইলিয়াম গাৰ্ডে 1968 চনত তেখেতে সেউজ বিপ্লৱ নামেৰে নামাকৰণ কৰিছিলে। কিন্তু এইখিনি এটা প্ৰশ্ন আহে, সেই সেউজ বিপ্লৱ কিন্তু ক্ষণস্থায়ী হ'ল, দীৰ্ঘকালীন নহ'ল। তাৰ আমি প্ৰমাণ পাইছোঁ, তাৰ কেইটামান আসোৱাহ কিছুমান আছে যিটো কৃষি বিজ্ঞানীসকলে দেখি পাইছিলে পিছৰ পালত। যে প্ৰথম আসোৱাহটো হৈছে সেউজ বিপ্লৱে খেতিপথাৰৰ জীৱ বিচিত্ৰতা ধ্বংস কৰি পেলালে। কিয়? কাৰণ আমি কি কৰি অধিক উৎপাদন কৰাৰ কাৰণে, অধিক লাভৱান হ'বৰ কাৰণে আমি একেডৰা মাটিতে আমি ধান খেতি, ঘেঁহু খেতিতে আমি লাগি থাকিলোঁ। আমি যিহেতু জীৱ বিচিত্ৰ, আমাৰ ধৰি ধান খেতি কৰোঁ, মাহজাতীয় শস্য কৰোঁ, বিভিন্ন ধৰণৰ আমি মানে পৰম্পৰাগত যদি পদ্ধতি, সেই পদ্ধতি বাদ দি পেলাই অকল অধিক লাভৱানজনক আমি ধান খেতি আৰু ঘেঁহু খেতি কৰিবলৈ ল'লোঁ, যাৰ বাবে আমি সকলোৱে জানো ধান খেতি আৰু ঘেঁহু খেতিয়ে মাটিৰ উৰ্বৰ শক্তি বঢ়াব নোৱাৰে। মাহজাতীয় শস্য বা অন্যান্য পাৰম্পৰিক যিবিলাক শস্য আছে, সেই শস্যসমূহৰ তেওঁলোকৰ শিপাত থকা বেক্টেৰিয়া, ৰাইজবিয়ামেহৰ আমাৰ মাটিত প্ৰাকৃতিকভাৱে নাইট্ৰজেন যোগান ধৰা হয়, যাৰ বাবে প্ৰাকৃতিকভাৱে মাটিখিনি সাৰুৱা হৈ পৰিছিলে। কিন্তু সেইটো নোহোৱাৰ ফলত কি হৈ গ'ল, আমাৰ মাটিৰ জীৱ বিচিত্ৰতা নাইকিয়া হৈ পৰিলে।
নাইকিয়া হোৱাৰ পিছত মাটি কি হ'ল, মাটিৰ গুণাগুণতা হ্ৰাস পাবলৈ ধৰিলে। ঠিক তেনেদৰে কি এটা বাঢ়িলে, ৰাসায়নিক সাৰৰ পৰিমাণ বাঢ়িবলৈ ধৰিলে। কাৰণ পৰম্পৰাগত যিটো আমি খেতি কৰিছিলোঁ, খেতিত আমাৰ পানী কম লাগিছিলে, সাৰ কম লাগিছিলে, গোবৰ সাৰ কিবা এটা সাৰ দিলে হ'লহে, কিন্তু এই যে হাই ইল্ডিং ভেৰাইটিজবিলাক হোৱাৰ লগে অতি পৰিৱৰ্তী বেছি পৰিমাণৰ আমি সাৰ দিবলগীয়া হ'ল। আৰু সাৰ বেছিকৈ দিবলগীয়া হোৱাৰ কাৰণে কি হ'ল, নাইট্ৰজেন ছুপাৰ বা আমাৰ যিটো পটাছ আমি দিওঁ, সেই মাটিখিনিয়ে লাহে লাহে উৎপাদনক্ষম হেৰুৱাই পেলালে। কাৰণটো কি জানেনে, কাৰণ মাটিত শস্য উৎপাদন কৰিবৰ কাৰণে এন পি কেৰ উপৰিও কপাৰ, জিংক, মলিবডেনাম, ছেলেনিয়াম, মেংগানিজ, মেগনেছিয়াম এইবিলাকৰ প্ৰয়োজন হ'ল। আকৌ সেইবিলাক আমি আকৌ অতিৰিক্তভাৱে দিবলৈ ধৰিলোঁ। আৰু দিয়াৰ কুফল কি হ'ল, পাঞ্জাৱৰ হুঁচিয়াৰাজামৰ জিলাখনত কি হ'ল, গোটেই মাটি ডাঙৰ জিলাখনৰ মাটিখিনি কি হ'ল, বৰণ, মলিবডেনাম আৰু ছেলেনিয়াম, মেগনেছিয়াম এইকেইটাৰ কি হ'ল মূল্য বেছি পোৱাৰ কাৰণে সেই মাটিখিনি মানে অনুৰ্বৰ হৈ পৰিলে, শুকান হৈ পৰিলে। তাত আৰু কোনো ধৰণৰ ট্ৰিটমেণ্ট কৰি আৰু তাক আমি কি কয় তাত খেতি কৰিব নোৱাৰা হৈ পৰিলে। তাৰপিছত জলসিঞ্চন, এই জলসিঞ্চন ব্যৱস্থা ইমানেই পানীৰ প্ৰয়োজন, আগতে আমাৰ বৰষুণৰ পানী বা সাধাৰণ পানীয়ে আমাৰ চলি গৈছিলে পৰম্পৰাগত খেতি, কিন্তু জলসিঞ্চনৰ ব্যৱস্থা এনেকুৱাকৈ হৈ গ'ল, জলসিঞ্চন বিভাগৰে সৃষ্টি হ'ল ভাৰতত সেউজ বিপ্লৱ আগবঢ়াই নিবৰ কাৰণে। আৰু তাৰ ফলত কি হৈ গ'ল, মাটি জেকা হ'ব ধৰিলে, অতিমাত্ৰাত পানী দিয়াৰ কাৰণে জেকা হ'ব ধৰিলে, আৰু জেকা হোৱাৰ লগে আমাৰ ফ্লৰিনৰ বিষক্ৰিয়া হ'বলৈ ধৰিলে মাটিখিনি, মাটি জেকা হ'ব ধৰিলে, আৰু জেকা মাটি আমাৰ লাহে লাহে লৱণীকৃত হ'বলৈ ধৰিলে, আৰু লৱণীকৃত হৈ চালে শেষত গৈ পেলাই সেই মাটিখিনি মৰুভূমিলৈ পৰিণত হ'ল, য'ত আৰু কেতিয়াও খেতি নহয়। আমি এনেকুৱা খেতি মাটি বহুত জানো, পাঞ্জাৱ, হাৰিয়ানা, মধ্যপ্ৰদেশত বহুত এনেকুৱা অনুৰ্বৰ ভূমি আছে, লাখ লাখ বিঘা আছে, যি ধ্বংস হৈ গ'লে কেতিয়াও তাতে খেতি কৰিব পৰা নাযায়, কৰিলেও তাৰ উৎপাদন একেবাৰে শূন্যৰ দৰেই হৈ গৈ। আৰু বৰ্তমান পাঞ্জাৱৰ কিয় কাৰণে পাঞ্জাৱৰ কথা বাৰে বাৰে কৈছোঁ, কাৰণ সেউজ বিপ্লৱৰ প্ৰথম আৰম্ভণিয়ে হটস্পট বুলি ক'ব পাৰে পাঞ্জাৱত। পাঞ্জাৱত এতিয়া সমীক্ষা মতে 10 মিলিয়ন হেক্টৰ ভূমি জেকা হৈ আছে, 25 মিলিয়ন হেক্টৰ ভূমি লৱণীকৃত হৈ আছে, আৰু পৃথিৱীৰ প্ৰায় 1/3 মানে 1/3 ভূমি য'ত জলসিঞ্চিত মানে সেই পদ্ধতিৰে খেতি কৰা হয় সেই মাটিৰে জেকা হৈ পৰিছে, লৱণীকৃত হৈ পৰিছে। গতিকে এটা ভয়ংকৰ ভৱিষ্যতৰ দিশে আমি আগবাঢ়ি গৈ আছোঁ এই সেউজ বিপ্লৱৰ ফলত। সেউজ বিপ্লৱে আমাৰ ক্ষণস্থায়ী চাহিদা পূৰণ কৰিলে, কিন্তু সেইটো দীৰ্ঘস্থায়ী নহ'ল, যাৰ কাৰণে আজি যিখিনি খেতি মাটি আমাৰ আছিলে সেইখিনি খেতি মাটি আমাৰ সংকুচিত হৈ গৈ আছে, আৰু সেই সংকুচিত হোৱা খেতি মাটিখিনি আমি পুনৰ এটা খেতি কৰিব নোৱাৰোঁ, কাৰণ সেইখিনি মাটি মৃত হৈ গ'লে আমাৰ কৃতকৰ্মৰ কাৰণে, আমাৰ সুচিন্তাৰ অভাৱৰ কাৰণে। সেইকাৰণে ইয়াৰ সমাধান এটাই আছে, স্বপোষিত কৃষি ব্যৱস্থা। এই স্বপোষিত কৃষি ব্যৱস্থাত আমি কি কৰোঁ, এই যে ভেৰাইটি জীৱ বৈচিত্ৰতা আমি আনিব লাগিব। তাৰ উপৰি সেউজ বিপ্লৱে কি কৰিছিলে, আমাৰ ক্ষমতা নাইকিয়া কৰিছিলে, যে আমাৰ কৃষকৰ মাজতে দুটা স্তৰ কৰিলে, ধনী কৃষক, দুখীয়া কৃষক। কাৰণ যাৰ বেছি মাটি থাকিব, যাৰ টকা থাকিব, যি ৰাসায়নিক সাৰ বেছিকৈ কিনিব পাৰিব, যাৰ মানে বেছি পানীৰ ব্যৱস্থা কৰিব পাৰে, সি ধনী হৈ গৈছিলে, সেউজ বিপ্লৱক সফল হৈছিলে। কিন্তু যাৰ যিসকল দুখীয়া খেতিয়ক আছিলে, যাৰ টকা নাছিলে, যাৰ মাটি কম আছিলে, যি সাৰ কিনিব পৰা ক্ষমতা নাছিলে, তাৰ কি হ'ল, সি সেউজ বিপ্লৱৰ যিটো যুদ্ধখনত আগুৱাই যাব পৰা নাছিলে। দুখীয়া কৃষক, ধনী কৃষকৰ ভাগ হৈ গৈছিলে। তাৰোপৰি এই যে ৰাসায়নিক সাৰ, কীট পতংগ দিবৰ কাৰণে আমি যেতিয়া মানে ব্যৱহাৰ কৰিছিলোঁ, এটা সমীক্ষা মতে পাঞ্জাৱতে ধান খেতিৰ ওপৰত 40 বিধ নতুন পতংগই মানে তাৰ আক্ৰমণ কৰিছিলে ধান খেতি নষ্ট কৰিবৰ কাৰণে। আৰু তাৰোপৰি 12 বিধ নতুন ৰোগৰ সৃষ্টি হৈছিলে, কিন্তু যিটো সেই ৰোগ আৰু সেই পতংগখিনিয়ে পৰম্পৰাগত ধানৰ বীজৰ খেতিত কিন্তু সেই আক্ৰমণ কৰিব পৰা নাছিলে, তেওঁলোকে সেই ব্যৱস্থাটো নাছিলে। গতিকে আমি দেখিলোঁ যে আমাৰ বহু ক্ষেত্ৰত আমাৰ সেউজ বিপ্লৱে আমাক ধ্বংসৰ মুখলৈহে ঠেলি নিলে। এতিয়া তাৰ উপায় এটাই আছে, স্বপোষিত কৃষি ব্যৱস্থা, পৰম্পৰাগত কৃষি ব্যৱস্থা, বহুমুখী কৃষি ব্যৱস্থা, এই বিভিন্ন ধৰণৰ কৃষি ব্যৱস্থা যিটো প্ৰাকৃতিক নিয়ম মতে আমি কৰিব পাৰোঁ। আমি ধান খেতি কৰিলোঁ, ধান খেতিৰ পিছতে আমি তাৰ মাহজাতীয় শস্য খেতি কৰিলোঁ, বিভিন্ন যিটো পৰম্পৰাগত জীৱ বৈচিত্ৰতা ৰাখি পেলাই যিটো খেতি কৰিলোঁ, সেই জীৱ বৈচিত্ৰ ৰাখি পেলাই, কাৰণ আমি কীট পতংগ ব্যৱহাৰ, ৰাসায়নিক সাৰ নিদিলোঁ, স্প্ৰে নকৰিলোঁ, তাৰ কাৰণে কি হ'ব, চৰায়ে সেই কীট পতংগখিনি খায়,
সেই কীট পতঙ্গখিনিয়ে আকৌ মাটিত থকা বিভিন্ন ধৰণৰ বস্তুবিলাক খায়, এই আকৌ সেই চৰাইবিলাকে বা সেই কীট পতংগই ভেকুলীয়ে খায়, ভেকুলী সাপে খায়, আকৌ কেঁচু হয়, এই গোটেই এটা চাৰ্কুল যিটো পথাৰৰ যিটো ইক'চিষ্টেম বুলি কয়, পৰিস্থিতি তন্ত্ৰ বুলি কয়, খাদ্য শৃংখল বুলি কয়, সেইটো বৰ্তাই ৰাখিলে কি হ'ল, আমাৰ এই মাজতে যে সুৰপোক নে কি সুৰপোক ওলাইছিলে, এই সুৰপোকবিলাকৰ কি হ'ল, চৰাই খাইছিলে, সেই বিশেষ চৰাইটো আজিকালি নাইকিয়া হৈ গ'ল, কাৰণ আমি পেষ্টনাশক দি পেলাই সেই পোকবিলাক মাৰোঁ, সেই পোকবিলাক খাই পেলাই চৰাই বহুত চৰাই মৰি গ'ল, আমাৰ যিটো কৃষকৰ বন্ধু চৰাই বহুত মৰিবলগীয়া মৰি গৈছিলে। গতিকে এই যে জীৱ বিচিত্ৰতা যে সংৰক্ষণ কৰিব নোৱাৰোঁ, ৰাসায়নিক সাৰ দিয়া আমি কমাই দিব নোৱাৰোঁ, আমি পচন সাৰ বা কেঁচু সাৰ যেতিয়ালৈ গুৰুত্ব দিব নোৱাৰোঁ, এতিয়া বহুত নতুন কিছুমান পদ্ধতি ওলাইছে কৃষক পদ্ধতি, যে হাল নমৰা, হাল নামাৰে যেনেদৰে মাটিখন আছে তাতে আপুনি বস্তুখিনি ৰাখিলে, তাৰ ওপৰতে আপুনি আপোনাৰ যেনেকৈ আলু খেতি আজিকালি কৰিবলৈ লৈছে, কি হ'ল, পৰীক্ষামূলকভাৱে আলু দিছে, তাৰ ওপৰতে মেটেকা দিছে, খেৰ দিছে, তুঁহগুৰি দিছে আৰু সুন্দৰকৈ উৎপাদন হৈছে। মানে মাটিৰ স্বাস্থ্য বৰ্তাই ৰাখি পেলাই আমি যিবিলাক খেতি কৰিবলৈ আৰম্ভ কৰিছে বৰ্তমান, আৰু বিশ্বনাথ চাৰিআলিটো পাভৈ গ্ৰীণ মোৰ বন্ধুৱে হয় নীলম দত্ত, কন্যকা ভৰলীপৰীয়া তাতো এই পদ্ধতি আৰম্ভ হৈছে, তেওঁলোকে বহুমুখী কৃষি ব্যৱস্থা লৈছে, য'ত হাঁহ কুকুৰা পালন কৰিছে, মাছ পালন কৰিছে, মুগা এৰী পলু পালন কৰিছে, ধান খেতি কৰিছে, মাহজাতীয় শস্য খেতি কৰিছে, তেতিয়া এই পদ্ধতিয়ে কি কৰে, অপতৃণবিলাক নাইকিয়া কৰে, ৰোগৰ যিবিলাক আপোনাৰ বীজাণু বা ৰোগ সৃষ্টিকাৰী বস্তুবিলাক পতংগবিলাকে তেওঁলোকে এই যে ভেৰাইটিছটোৰ কাৰণে তেওঁলোকে টিকি থাকিব নোৱাৰে, মাটিৰ গুণাগুণটো বৃদ্ধি হৈ থাকে আৰু লোকচান, ধানৰ ক্ষেত্ৰত যদি লোকচান হয় মাহজাতীয় শস্যৰ ক্ষেত্ৰত লাভ হ'ব, সেইফালে যদি লোকচান হাঁহ মুৰ্গী কুকুৰা গাহৰি পালন কৰাৰ ক্ষেত্ৰত লাভ হ'ব। গতিকে এই বহুমুখী কৃষি পদ্ধতিহে আজিৰ তাৰিখত কৃষি বিজ্ঞানীসকলে গ্ৰহণযোগ্য বুলি কৈছে, আৰু এইটো হ'ব এটা প্ৰাকৃতিক চিৰস্থায়ী দীৰ্ঘকালীন এটা উৎপাদনক্ষম কৌশল, যি কৌশলে আমাৰ সমাজখনক আগুৱাই লৈ যাব, আমাৰ চিৰজীৱন্ত যিখিনি মাটিখিনিক মৃতপ্ৰায় হোৱাৰ পৰা বচাব আৰু আমি এটা সুস্থিৰ দিশৰে আগবাঢ়ি যাম, নহ'লে বৰ দুখজনক বা ভয়ানক পৰিৱেশ হ'ব যদিহে আমি এই সেউজ বিপ্লৱৰ কৌশল ব্যৱহাৰ কৰি যদি এতিয়াও চলোঁ। কিন্তু আমাৰ এতিয়া জাগৰণ হৈছে, আমাৰ কৃষি বিভাগৰ বাদে বহু জাগৰণ চলিছে, এই জাগৰণে আমাক সকলোকে বুজাই দিছে যে মাটিখিনি থকা মাটিখিনিকে আমি সুন্দৰভাৱে বচাই ৰাখিব লাগিব। গতিকে আজি এইখিনি এটা চিন্তা আপোনালোকলৈ আগবঢ়ালোঁ, মই কোনো ধৰণৰ কৃষি বিজ্ঞানী নহয়, এগৰাকী শিক্ষক, যি মনত ভাব হ'ল সেই ভাৱৰ জৰিয়তে আজি সকলো শিক্ষকে জানক যে সাৰ বা জলসিঞ্চন দি আমি সেই মাটিটুকুৰা ধ্বংসৰ মুখলৈ আমি পঠিয়াব গৈছোঁ, কেইটামান বছৰহে আপুনি উৎপাদন পাব, তাৰ সলনি আপোনালোকে পৰম্পৰাগত পদ্ধতিৰে বহুমুখী কৃষি ব্যৱস্থা গ্ৰহণ কৰি নিজৰ মাটিখিনিতে কাম আৰম্ভ কৰক। তেনেকৈ কৈ আজি ৰাখিছোঁ, ধন্যবাদ।